স্মেল তো পুরা আহিছে রে এটো সুদে আমি এতে আম্ভ করি আম্ভ করে লছো এক গ্লাস হয় আজি ট্রাই করিম আজি হেল্ল' এভৰিৱান, আজি মাজুলীৰ নেক্সট ডে, নেক্সট ডে দিনাখন আহিলোঁ, নেক্সট ডে মোৰ নেক্সট ডে, আজি নেক্সট ডে আজি আহিলোঁ গুণগুণ জুৱেলাৰীলৈ। এখন জুৱেলাৰী কোনখিনিত আছে এতিয়া? ফুলনি চাৰিআলি, ফুলনি চাৰিআলিত আছে গুণগুণ জুৱেলাৰীখন। আৰু তাতে আহি পেলাই সোমালোঁ আৰু আমাৰ এগৰাকীয়ে মানে এনেকুৱা বুদ্ধি কৰিছে, এইজনীয়ে মোক বুদ্ধি কৰি পেলাই এটা একদম মানে অসমীয়া গহনা মোক গিফ্ট কৰিছে। মই নাজানো মোক আচলতে এটা কি কৈছে, মোক ভাল দেখে বোলে কিবা কিবি পিন্ধিলে, কিন্তু মোক পিন্ধাই চাইছে, মই কিবা এটা লওঁ পিন্ধি চাচোন তই। মই পিন্ধি চালোঁ, তাৰপিছত লাষ্টত দেখিলে মোকে গিফ্ট দিছে এইটো। দেখাই দে, বৰ ধুনীয়া, ইমান ধুনীয়া লাগিছে নহয়, বোলে দেখাই দিছে না ভালকৈ। এইটো ধুনীয়া লাগিছে ন, কাণফুলিটো আছে, কাণফুলিটো দেখাই দে, ভাল লাগিছে। থেংক ইউ ছ' মাছ। আচলতে কি হ'ল, মোৰ বাৰ্থডে এটা গিফ্ট দিম বুলি আমাৰ মানে খোজা খুজি হয় যে, বাৰ্থডে গিফ্ট দিম বুলি কৈ থৈছিলে, সেইকাৰণে তাই আজি বুদ্ধিটো খটাই দিলে মানে, সেইকাৰণে দিলে। এতিয়া আমি যাওঁ এফালে ফুৰিবলৈ, যাওঁ ক'ত ক'ত যাওঁ আৰু এতিয়া এটা এটা কথা কৈছোঁ, গুণগুণ জুৱেলাৰী মানে মই অ'নাৰৰ লগত কথা পতাই দিম, আপোনালোকে শুনকচোন, নতুনকৈ ইয়াত খুলিছে সেইকাৰণে কথা পতাই দিম, তাৰপিছত মই জুৱেলাৰীখন ধুনীয়াকৈ দিম। ৱেলকাম টু মাই চেনেল গুণগুণ জুৱেলাৰীৰ, আপুনি অ'নাৰ হয়, আৰু এতিয়া গুণগুণ জুৱেলাৰীখন ক'ত আছে আৰু কেতিয়া ষ্টাৰ্ট কৰিলে কওকচোন? এইখন মোৰ মাজুলী কমলাবাৰী ফুলনিত, ফুলনিত আছে। মই এখন ত্ৰিছ তাৰিখে অপেনিং কৰিছোঁ, আমাৰ ত্ৰিছ তাৰিখে এখন ছেকেণ্ড ব্ৰাঞ্চ আছে মোৰ। মেইনখন ক'ত আছে? মেইনখন কমলাবাৰী আছে, মাজুলী কমলাবাৰী। আৰু আপোনালোক আহিব পাৰে গুণগুণ জুৱেলাৰীৰ, মই যিখিনি তাত গিফ্ট দিলে দেখিলেই আপোনালোকে, তাৰপিছত আহি চাবহি, যদি মাজুলীৰ কোনোবাই চাই আছে তেনেহ'লে চাবহি। আপোনাৰ নামটো কওক, নামটো নুসুধিলোঁ। আপুনি অৰিজিনেল ক'ৰ হয়? যোৰহাটৰ। ময়ো যোৰহাটৰে। যোৰহাটৰ ক'ত আপোনাৰ? ৰজাবাৰী। ঠিক আছে, মই এতিয়া অকণমান দেখুৱাই দিওঁ। গুণগুণ জুৱেলাৰী হ'ল অসমীয়া গহনাৰ এখন নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। আপোনালোকে ইয়াৰ পৰা নিৰ্ভয়ে ক্ৰয় কৰিব পাৰিব, সকলোবোৰ গহনা খুব ধুনীয়া, আপোনালোকে লওঁ বুলি ক'লে ল'ব পাৰিব। এতিয়া আমি যাত্ৰা কৰিছোঁ বালিদেউৰী গাঁৱলৈ। মোৰ লগত আছে প্ৰদ্যুত, পাপু আৰু পিংকু। আমি চাৰিওজন বালিদেউৰী গাঁৱলৈ বুলি ৰাওনা হৈছোঁ। বালিদেউৰী গাঁৱলৈ সোমাই যাওঁতে ৰাস্তাৰ দুয়োকাষে দেখিছোঁ চাংঘৰ। চাংঘৰ দেখি মনটো কিবা এটা বেলেগেই লাগি যায়, কিয়নো চাংঘৰৰ প্ৰতি কিয়নো নাজানো, মোৰ কিবা এটা বেলেগ এটা মানে মনত আছে, আৰু গৈ বহুত ভাল লাগিলে। আপোনালোকে এনজয় কৰক ভিডিঅ'টো। ঢকুৱাখানা সমষ্টিৰ বালিদেউৰী গাঁৱলৈ আহিছোঁ। কি কৰি কি কি কৰি বিধায়ক নৱদলে পৰে বুলি কৈছে, আহিছোঁ এতিয়া চাওঁগৈচোন কি হয় কি নহয়। দেখিছোঁ মানুহবোৰক ৰাস্তাত, আচলতে বিশেষকৈ দেউৰী গাঁও বুলি ক'লে এইটো চাংঘৰ দেখি ভাল লাগে। এতিয়া বলক যাওঁ, কেনেকৈ আমাক আলহী আপ্যায়ন কৰিলে তেওঁলোকৰ ভিতৰলৈ গৈ চাওঁ। গৈ পোৱাৰ পাছতে তেওঁলোকে আমাক, মই প্ৰথম পাইছোঁ সুজে, সুজে কেনেকৈ আমাক আপ্যায়ন কৰিছে? এইটো কি বুলি কয়? আমাৰ দেউৰী মতে সুজে, সুজে সুজে হয়, এইটো হেৰি চাউলৰ পৰা বনোৱা হয়। পানী দি দি পেলাই চেকে ন, এইটো চাউলটো বৰা চাউল নেকি? বৰা চাউল নহয়, খোৱা চাউল, খোৱা চাউলেই হয়। কিমান দিন ৰাখিছে?
এমাহমান ৰাখি থৈ দিছে এনেকৈ পানী দি থৈ দিয়ে নে কি মানে পিঠাটো দি হেৰি কৰে নেকি পানীটো দি অঁ দেখাবচোন মই জানো মানে পিঠাটো দি সানি থৈ দিয়ে এটা আমাৰ আহোম মানুহে যে বনায় যিটো সাজ একে টাইপৰ নে একে নে অঁ একে ন সেইটো অঁ আমাৰ আহোম মানুহে পানী নিদিয়াকৈ থয় এইখনে হ'ল তেওঁলোকৰ জোহাল ওপৰত থাকে এখন চাং চাঙৰ ওপৰত গোটেই বস্তুবোৰ উঠাই থয় তলতো এখন চাং আৰু এইখন তলত জোহালখন পিঠাটো এইটো পিঠা হ'ল সাজৰ কাৰণে যিটো বজায় সেইটো পিঠাটো এইটো ষ্ট'ৰ কৰি ৰাখে এইটো কেনেকৈ কি বনায় এইটো আপুনি কেনেকৈ বনাই বস্তুটো কওকচোন জমলাখতি সেই তেনেকৈ মানে বিভিন্ন ধৰণৰ আৰু হেৰি আমাৰ মতে জোৰ বুলি কয় সেইটো কি অসমীয়াত কি কয় সেইষাৰ নাজানো বাৰু জোৰ মানে গছ এইখিনিতে আছে বাৰু হয়নি অঁ হ'ব অঁ কোনোবাই জানিলে ক'বচোন জোৰ মানে কি দেই হেৰি লতা জাতীয় অঁ অঁ তেনেকৈ আকৌ তাৰ হেৰি বিলঙনি এইকেইটা হ'ল বিলঙনি দিয়ে ন এইটো হ'ল সাজৰ পিঠা অঁ চাই লওক দেই কাকাৰ ফেভাৰেট বাৰু কোনে কোনে জানে ক'ব কথাটো ইয়াত কি কি দিয়ে মোক কমেণ্টত স্মেলটো পুৰা আহিছে দেই আমাৰ শইকীয়াদে এইটো খাব নোৱাৰে ফটো তুলিব ফটো আজি ট্ৰাই কৰিম মই এনেই মোৰ মাহীয়ে খুব ধুনীয়া বনায় মাহীয়ে বনোৱাটো মই খাইছোঁ কিন্তু মই এয়া আজি ট্ৰাই কৰি চাম অলপকৈ আৰু কি হয় নাজানো চুজে কোনে কোনে খাই ভাল পায় চুজে কমেণ্ট কৰিব মই খাই ভাল পাওঁ এয়া কি হয় কি কি দিব নাচা মাছৰ পিটিকাটো এইটো বাঁহগাজ আৰু সৰিয়হ মিক্সিত দি হেৰি কৰি থৈছোঁ পিচি মেলি অঁ পিচি হেৰি সৰিয়হ কি হালধি নিমখ আৰু জলকীয়া দি মোজা তাৰপিছত এতিয়া সেইটো মাছ ভজা মাছৰ লগত এটা পিটিকা মাছটো কি মাছ গৰু মাছ দিছে দেখি বহুত ভাল লাগিছে নিশ্চয় খাই বহুত সোৱাদ লাগিব
চুজে আৰু ভাতৰ সোৱাদ লৈ আমি দুয়োজনীয়ে এতিয়া আহিলোঁ দেউৰী মহিলাসকলৰ ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধো বুলি। আৰু গৃহস্থই আমাক পিন্ধাই দিলে আৰু ইমান ধুনীয়াকৈ, মানে একদম চিম্পল, পিন্ধিবলৈ একো দিগদাৰ নাই। আমি ধুনীয়াকৈ পিন্ধিলোঁ আৰু পিন্ধি দুয়োজনীয়ে ফটো তুলিলোঁ। চাওক গোটেইখিনি। ভিডিঅ'টো চাই চাগে আপোনালোকে ভালেই পালে। মুঠৰ ওপৰত এইবাৰ মাজুলী যাত্ৰা মোৰ বাবে বহুত মেমৰেবল আৰু কেতিয়াও নাপাহৰোঁ। আৰু মোক কেনেকুৱা লাগিলে ড্ৰেছটোত আপোনালোকে ক'বলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু ইমান দেৰি আপোনালোকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ আগলৈ অতি সোনকালে আহি আছোঁ। বাই বাই।